Good morning. Hey guys, good morning. Aru bahut din hol ekebare sorry mo video upload korbo para nai video bonabo para nai. E agote obose upload korisu agote bonwa bahut din 15 20 din agote bonwa video upload eta korisu jua kali. Aru by the way mo etia bortoman khorot nai karon ঘৰৰ পৰা অহা ভিডিওটো মই বনাইছিলো বাট আজি লাগি মই এডিট কৰিব আপলোড কৰিব টাইম পোৱা নাই যদি পাৰো আজি দিনত এডিট কৰি পেলে আবেলি লৈকে সাগে আপলোড কৰিম তো মই আছো বৰ্তমান মঙলদৈ ভাড়া ৰুমত মোৰ মঙলদৈত ৰুম আছে যোন মই ভাড়া কৰিছো আৰু ৰুমটো তো ইয়াত আছো বৰ্তমান লকডাউন আগতেও আছিলো কিন্তু লকডাউনৰ কাৰণে ঘৰত গৈছিলো আৰু কলেজ বন্ধ আছিল তো এতিয়া কলেজ খুলিলে ক্লাছ ষ্টার্ট হ'ল এক্সাম আহিল তো সেইকাৰণে aku ahilu rumot to bohu din video banabo ekebare time kona karon yat thakile mor eibure kam rondha bora khua college jua daily jidina hon college bondho thake rubibar hok hina hon kapur dhua kiba kibi dher aru ghoror eibilake ghorot thakile belake ko kam nokoru to mai kori diye karone moi aramse bohi thakibo paru video banai thakibo paru yatte hebur kam kori kori ajilake video banabo time pani edit koribo time pani aru etia au aji আজি হৈছে 26 ডিসেম্বর আৰু মই বহুত দিন হল ৰুমত আহিব 14 ডিসেম্বৰত আহিছিলোঁ আৰু আজি 26 ডিসেম্বৰ হল তো আজি হে প্ৰথম ৰুমত আহাৰ পৰা ইমান দিনৰ পিছত আজি ফার্স্ট ভিডিও শুট কৰি আছো আৰু এতিয়া টাইম বহুত দেৰি হৈছে 10টা বাজিলে আৰু গম পাইছে মোৰ হালতটো চাই পেলে আৰু এয়া মৰিছ আঠুৱা চাঠুৱা এনেকৈ আছে তাৰমানে দস্তা বাজিলে মই জাস্ট হাৰ পাইছো মই কালি ভাবি থৈ দিছিলো যে আজি মই ভিডিও বনাম তো জাস্ট হাৰ পাই পেলে চাইছো 10টা বাজে তো উঠি ভিডিওটো কৰা আৰম্ভ কৰি দিছো আজি হৈছে সানডে তো আজি কলেজ বন্ধ সেইকাৰণে দেৰিলৈকে আৰামছে হলো বেলেগ দিনাখন একেবাৰে চান্স নাপাবিলা উঠি ৰাতিপুৱা বাচন ধোৱা ভাত বনোৱা কলেজ যোৱা এইবিলাক কাম তো আজি আৰামছে হলো মজা লাগিলে তাৰপিছত হে আৰু তো আজি ভাবিছো ইমান দিন যেহেতু ভিডিও বনাব মানে আজি ভাবিছো যে আজি এটা ভিডিও বনাও মই ৰুমত অকলে অকলে কি কৰি থাকো আৰু আজি লৈকে মই এনেকে ভিডিও বনাই পোৱা নাই অকলে অকলে তো ঘৰত থাকিলে কোনোবা নহয় কোনোবা থাকে ভিডিও বনাব কাৰণে কিবা এটা সাপোর্ট কৰিব এনেকুৱা থাকে আৰু মা থাকে কিবা থাকে এনেকুৱা অলপ চলপ কিবা ভিডিও ওলাই যায় বাট আজি অকলে অকলে ফার্স্ট টাইম ভিডিও কৰিম তো কি কৰো নাজানো দিনটো এ খোৱা লোৱা ৰন্ধা বঢ়া সেইবোৰ কাম মোৰ তাৰে মাজে মাজে অকণমান অকণমানকে ভিডিও কৰি যাম ভাবিছোঁ তো চাই থাকক আজি মোৰ আজি অকল মোকে দেখা পাব বেলেগক দেখা নাপায় লক্ষীকো দেখা নাপায় মাকো দেখা নাপায় অকল মোক দেখা পাব তো ভিডিঅ'টো চাই থাকিব তো এতিয়া মই ফাৰ্ষ্ট মুখখন ধুইলোঁ কাৰণ মই মুখে ধোৱা নাই বিচনাতে বহি আছোঁ উঠি কেনে জাষ্ট সাৰ পালোঁ 5 মিনিটমান আগতে চাগে তো ইয়া ভিডিঅ'টো চাই থাকিব এয়া মই মুখ ধুব কাৰণে পানী গৰম হ'ব দিছোঁ কাৰণ ঠাণ্ডা দিনত বাপৰে বাপ একেবাৰে ঠাণ্ডা পানীৰে মুখ ধুব নোৱাৰোঁ মই কাৰণ দাঁতকেইটা চেং চেঙাই যায় সেইকাৰণে পানীটো অকণমান ঠাণ্ডাটো মাৰি লওঁ আৰু তেতিয়ালৈকে মই এই বিচনাখনৰ অৱস্থাটো ঠিক কৰোঁ হুলিয়াটো তো এতিয়া মই ভাত খাব ওলাইছোঁ আৰু ৰাতিপুৱা ভাত খাই এনে মই বহুত বেছি বেয়া পাওঁ বাট এইকেইদিন ইমান গেষ্টিক হৈছে নহয় তাৰমানে উপায় নাই আৰু চাহ খাব নোৱাৰি ৰাতিপুৱা ভাতে খাব লাগিব তো এয়া লৈছোঁ ভাত আৰু এয়া ৰাতিৰে তৰকাৰী আছিলে তো এয়াই এতিয়া খাই দিওঁ তাৰপিছত লগ পাইছোঁ ৰুমত মানে মোৰ গাখীৰ নাই সেইকাৰণে এতিয়া গৈ আছোঁ মই গাখীৰ আনিব আৰু মোৰ ৰুমৰ পৰা বেছি দূৰ যাব নালাগে ৰুমৰ পৰা প্ৰায় 2 মিটাৰমান দূৰতে দোকান দোকান আছে ডাঙৰ বজাৰ আছে গৈ আছোঁ তালৈকে গাখীৰ আনো চাই থাকক
এয়া গাখীৰ লৈ পেলে আহি গলো আৰু এয়া চাব পাৰে মোৰ ৰুমৰ ফালে যোৱা ৰাস্তাটো এয়া অৱস্থা ৰাস্তাটো মানে বহলাই ডাঙৰ কৰি আছে চাগে এয়া ডাঙৰ কৰি আছে সেইকাৰণে গোটেই এনেকুৱা অৱস্থা কৰিছে মই এতিয়া এইফালেৰে বেলেগৰ ঘৰৰ ঘৰ নহয় চাগে এয়া দোকান দিব নেকি দোকানৰ বাৰাণ্ডাৰ ওপৰেৰে যাব লাগিব এয়া গোটেই এনেকুৱা অৱস্থা গাখীৰ লৈ ল'লো আৰু ৰুমলৈকে গৈ আছো এতিয়া 12 বাজিলে আৰু ৰাতিপুৱা যিহেতু মই চাহ খোৱা নাছিলোঁ অকল ভাত খাইছিলোঁ তো সেইকাৰণে এতিয়া বহুত বেছি চাহ খাব মন গৈছে আৰু সেইকাৰণে ভাবিছোঁ যে চাহৰ লগত খাবৰ কাৰণে কিবা এটা বহুত চিম্পল একেবাৰে ইজি কিবা এটা বনাওঁ আৰু বনাম যিহেতু আপোনালোককো দেখাওঁ প্ৰথমতে ষ্টীলৰ কাঁহী এখন লৈছোঁ আৰু তাত মই পিঠাগুড়ি অকণমান লৈ লৈছোঁ আৰু এতিয়া ইয়াত মই চেনি দি লৈছোঁ চেনি যোনে যিমানখিনি পৰিমাণে খাব বিচাৰে তেনেকৈ দিলেই হ'ল কম খালে কমকৈ দিলে হ'ল বেছিকৈ খালে বেছি দিব পাৰিব আৰু তাৰপিছত এচিকোট নিমখ দি লৈছোঁ সোৱাদৰ বেলেঞ্চৰ কাৰণে আৰু এতিয়া অলপ অলপকৈ পানী দি এইখিনি মই মিক্স কৰি ল'ম পানী প্ৰথমতে অকণমান দি লৈছোঁ কাৰণ বেছি হৈ গ'লে পনীয়া হ'ব কাৰণ পিছত আকৌ ইয়াত মই গাখীৰ এড কৰিম সেইকাৰণে প্ৰথম অকণমানে পানী দিছোঁ আৰু প্ৰয়োজন হ'লে আৰু দি ল'ম তেনেদৰে এইখিনি গোটেই মিক্স কৰি ল'ম পানী আৰু পিঠাগুড়িখিনি মিক্স কৰা হোৱাৰ পিছত এতিয়া মই ইয়াত আমূল গাখীৰ দি লৈছোঁ গৰু গাখীৰো দিব পাৰিব মোৰ ওচৰত গৰু গাখীৰ নাই বাবে আমূল গাখীৰ দিছোঁ আৰু গাখীৰ দি এইখিনি গোটেই ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু বেটাৰটোৰ কনচিষ্টেঞ্চি এনেকুৱা ধৰণৰ হ'লে পিঠাখন ভাল হয় এতিয়া গেছটো জ্বলাই লৈ এটা চচপেন উঠাই দিছোঁ আৰু চচপেনত মই অকণমান পানী দি ল'ম যাতে সেই পানীৰ ভাপত পিঠাখন সিজি যাব পাৰে পানীখিনি দি লোৱাৰ পিছত যিখন কাঁহীত মই বেটাৰখিনি মিক্স কৰি থৈছিলোঁ সেই কাঁহীখন ওপৰত উঠাই দিম আৰু এতিয়া কাঁহীখনৰ ওপৰত ঢাকনি লগাই দিছোঁ এইফালে মোৰ পিঠা বনি আছে আৰু আনটো ফালে ইয়াতে মই ৰঙা চাহ হ'বলৈ দিছোঁ আৰু এই পিঠাটোৰ নামটো ক'বলৈ গ'লে মাহঁতক কোৱা শুনিছোঁ আৰু মাহঁতে ঘৰত বনালে কয় কি পানী পিঠা বুলি কাৰণ মাহঁতে বনায় অকল পানী আৰু পিঠাগুড়ি তো মই কিন্তু চাউলৰ গুড়ি আৰু পানী গাখীৰ তিনিওটা বস্তুৱে দিওঁ তো মোৰ পিয়ৰ পানী পিঠা নহয় আৰু পানী পিঠা গাখীৰ পিঠা চব মাজত এনেকুৱা তো নামটো ক'ব নোৱাৰিম মই আৰু সেয়ে হৈ আছে ইয়াত এনেকৈ ভাপত বস্তুটো সিজি যাব আৰু এইফালে চাহ হৈ আছে আৰু সেয়ে আপোনালোকেও চাগে খাই পাইছে আৰু ইমান ইজি বস্তু চবেই খাইছে চাগে আৰু যদিও নাই খোৱা এবাৰ এনেকুৱাকৈ ট্ৰাই কৰি চাবচোন বহুত টেষ্টি হয় আৰু অকল যদি পানীৰে কৰে তেতিয়া মানে অলপ বস্তুটো ড্ৰাই হয় কিন্তু যদি ইয়াত গাখীৰ দিয়া যায় তেতিয়া অলপ বেছি টেষ্টি হয় বস্তুটো এতিয়া মই এইখিনি এনেকুৱা ধৰণৰ শ্বেপত কাটি ল'লোঁ যাৰ যেনেকুৱা মন যায় তেনেকুৱা শ্বেপত কাটি ল'ব পাৰি এয়া মোৰ পিঠা আৰু চাহ ৰেডি হৈ গ'ল এতিয়া খাই লওঁ তাৰপিছত লগ পাই আছোঁ আৰু এতিয়া যে মই এই পিঠাখিনি মানে গোটেইখিনি মই এতিয়াই নাখাওঁ পিছলৈকে থৈ দিম আৰু এই বস্তুটো যে নষ্ট নহয় মানে দুই তিনিদিনলৈকে থৈ দিব ভালে থাকিব এবাৰ বনাই চাব আৰু এতিয়াতো ঠাণ্ডাৰ দিন এতিয়াতো আৰু বেছি দেৰিলৈকে থাকিব তিনি চাৰিদিনলৈকেতো থাকিয়ে যাব সোনকালে নষ্ট নহয় তো এবাৰ বনাই চাবচোন আজি মূৰটো ধুম বুলি ভাবিছিলোঁ সেইকাৰণে মই এতিয়া নাৰিকল তেল লগাই আছোঁ চুলিত আৰু আপোনালোকে জনাবচোন আপোনালোকৰ ডেণ্ড্ৰফ হয় নে নহয় মোৰ ঠাণ্ডা দিনত ইমান বহুত বেছি ডেণ্ড্ৰফ হয় তাৰমানে যি কৰিলেও নাযায় মই সেইকাৰণে বহুত বেছি তেল লগাওঁ যাতে ডেণ্ড্ৰফ কম হওক বুলি বাট ইমান কামত নাহে প্ৰথম দুদিনমান নাথাকে তাৰপিছত আকৌ ছেম একে হৈ যায় আহি যায় ডেণ্ড্ৰফ তো আপোনালোকে জনাবচোন ডেণ্ড্ৰফটো নোহোৱা কৰিবৰ কাৰণে কি কৰিব লাগে বা আপোনালোকে কি কৰে জনাবচোন কমেণ্ট কৰি
আৰু এতিয়া দুপৰীয়াৰ খাদ্য ৰেডি কৰি আছো এফালে মই দালি বহাই দিছো আৰু দালিত মই আলু একেবাৰে কাটি দিছো আৰু এক্সট্ৰাকে ভাজি থকা নাই আৰু আনটো ফালে কণী এটা বইল হ'ব দিছো মোৰ ৰুমত ভাত খোৱাৰ কাৰণে হেনেকুৱা এক্সট্ৰা টেবুলৰ ব্যৱস্থা নাই সেইকাৰণে মই বিছনাখনৰে তুলিখন বিচাৰি তাৰ ওপৰত প্লাষ্টিক এখন পাৰি ইয়াতে বিছনাতে এনেকৈ ভাত খাওঁ আজি দুপৰীয়াৰ খাদ্যত মোৰ আছে এয়া ভাত দালি আৰু দালিতে মই আলু কাটি দিছিলোঁ আৰু এয়া হৈছে কলডিল ভাজি মোৰ ওচৰত বাইদেউ এজনী ভাড়া থাকে তেখেতে দিছে আৰু এয়া হৈছে কণী বইল তো এইখিনি খাই লওঁ তাৰপিছত লগ পাই আছোঁ এতিয়া 5:30 বাজিলে আৰু দুপৰীয়া ভাত খোৱাৰ পিছত মই ভিডিঅ' নকৰিলোঁ কাৰণ ভাত খোৱাৰ পিছত বহুত বেছি কাম বাচন ধুলোঁ মূৰত তেল লগাই থৈছিলোঁ মূৰটো ধুলোঁ গা ধুলোঁ কাপোৰ ধুলোঁ ঘৰটো মুচিলোঁ এই বহুত কিবা কিবি তো সেইকাৰণে আৰু ভিডিঅ' কৰিবলৈ টাইমো নহ'ল আৰু কিনো কৰি দেখাম সেইকাৰণে নকৰিলোঁ তো এতিয়া 5:30 বাজিলে এতিয়া আৰু মই ভিডিঅ' নকৰোঁ কাৰণ আপোনালোকে গম পাই যিসকলে মোৰ ভিডিঅ' আগৰ পৰা চাই যে আবেলি হোৱাৰ পিছত মানে পোহৰ কম থাকিলে মোৰ ভিডিঅ'ৰ কোৱালিটি কিমান বেছি বেয়া হয় এতিয়াও বেয়া হৈ আছে তথাপিও অকণমান কাম চলিছে কাৰণ মই এয়া টৰ্চটোৰে এনেকৈ মুখত পোহৰ মাৰি আছোঁ সেইকাৰণে কিবা এটা দেখা পাইছে নহ'লেতো বহুত বেছি বেয়া হয় তো সেইকাৰণে এতিয়া আৰু ভিডিঅ' নকৰোঁ তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল থেংক ইউ ফৰ ৱাচিং বাই বাই